প্রসঙ্গ এনএইচএমৰ ভেজাল দৰৱ সংবাদ প্ৰতিষ্ঠানৰ বিৰুদ্ধে আইনী ব্যৱস্থাৰ হুংকাৰ স্বাস্থ্যমন্ত্ৰীৰ স্বাস্থ্যমন্ত্ৰীৰ দাবী ভালৰো ভাল দৰৱ দিয়ে এনএইচএমে ভাল দৰৱৰ নমুনা DY365ৰ হাতত DY365ৰ এনএইচএমৰ নিম্ন মানদণ্ডৰ দৰৱৰ আখ্যান উদঙোৱাৰ পিছত এতিয়া ভীষণ অস্বস্তিত পৰিছে বিভাগটো দুৰ্নীতি গাপ দিয়াৰ বাবে স্বাস্থ্যমন্ত্ৰীকো বিপথে পৰিচালিত কৰিছে এনএইচএম কৰ্তৃপক্ষই আমোলা বিষয়াৰ কথাত ভুল গৈ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ এজন ব্যক্তিবিশেষৰ পৰোচনাত সৃষ্টি হোৱা বাতৰি আইনী ব্যৱস্থা গ্ৰহণৰো হুংকাৰ দিলে সংবাদ মাধ্যমৰ বিৰুদ্ধে আচলতে এটা নিৰ্দিষ্ট লেবত আমি টেষ্টখিনি নপঠোৱাৰ কাৰণেই এজন ব্যক্তি অসন্তুষ্ট হৈ এনেকুৱা কথা বতৰা চলাই আছে ইয়াৰ এই গোটেই নিউজবিলাকৰ বিৰুদ্ধে ক্ৰিমিনেল ডিফামেশ্যন এটা কৰিবৰ কাৰণে ইতিমধ্যে ফাইল এটা মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত হেলথ ডিপাৰ্টমেণ্টে পঠাইছে আৰু অনুমোদন পালে এই গোটেই নিউজবিলাক যে অৰ্ধ সত্য তাৰ ওপৰত স্বাস্থ্য বিভাগে ডিফামেশ্যন কেছ এটা কৰিবলৈ ইতিমধ্যে সাজু হৈছে পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ দাবী এনএইচএমে যোগান ধৰা দৰৱ উন্নত মানদণ্ডৰ আমাৰ চৰকাৰী হস্পিটেলত সাম ষ্টেণ্ডাৰ্ড মেডিচিন চলি থকা নাই বুলি মই আপোনালোকক দৃঢ়তাৰে ক'ব পাৰোঁ স্বাস্থ্যমন্ত্ৰীৰ জ্ঞাতাৰ্থে আমি দেখুৱাব বিচাৰিছোঁ এই বিশেষ পত্ৰখন এয়া কেন্দ্ৰীয় চৰকাৰৰ ৰিজনেল ড্ৰাগছ টেষ্টিং লেবৰেটৰী চমুকৈ RDTLৰ পৰা দিয়া এখন RTIৰ উত্তৰ এক বিশেষ প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় চৰকাৰৰ সংস্থাটোৱে জনাইছে এনএইচএমৰ 43 বিধ দৰৱ বিভিন্ন জিলাৰ পৰা লাভ কৰিছিল RDTLএ পৰীক্ষাৰ অন্তত 43 বিধ দৰৱ ব্যৱহাৰৰ অনুপযোগী বুলি প্ৰমাণ হয় এয়া আমাৰ প্ৰত্ন নহয় বৰঞ্চ কেন্দ্ৰীয় চৰকাৰৰ সংস্থাৰ তথ্য স্বাস্থ্যমন্ত্ৰীয়ে পুনৰ ক'লে যে এনএইচএমৰ ঔষধ WHOৰ দৰে আন্তঃৰাষ্ট্ৰীয় সংস্থায়ো উন্নত মানদণ্ডৰ বুলি স্বীকৃতি দিছে এইটো এটা নিৰ্দিষ্ট প্ৰটোকলত চলি আছে আৰু আজিলৈকে WHO ইউনিচেফ ইমান বিশ্ব স্বাস্থ্য কাম কৰে কোনেও আমাক এনেকুৱা ৰেড ফ্লেগিং কৰা নাই কিন্তু প্ৰশ্ন হৈছে WHOয়ে কিহৰ ওপৰত ভিত্তি কৰি দিয়া স্বীকৃতি কিছুদিন পূৰ্বে WHO তথা কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ এটা 7-জনীয়া দল NHMৰ কাম কাজ পৰ্যালোচনাৰ বাবে ৰাজ্যত উপস্থিত হৈছিল NHMএ যোগান ধৰা ঔষধ স্বাস্থ্য ব্যৱস্থা সকলো দিশ চোৱা চিতা কৰাৰ বাবে বৃহৎ দলটো আহিছিল ৰাজ্যলৈ সাধাৰণ জনতাৰ পৰা বিষয়ালৈ সকলোৰে পৰা মন্তব্য লোৱাৰ কথা দিছিল দলটোৱে বৰপেটা উত্তৰ গুৱাহাটী তথা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈও গৈছিল দলটো কিন্তু বিষয়াক বাদ দি কাৰোৱে সৈতে বাৰ্তালাপ নকৰিলে দলটোৱে বুধবাৰে নিশা তাজ বিমানত NHMৰ ঠিকাদাৰে আয়োজন কৰা মহাভোজমেলত গভীৰ নিশালৈ পাৰ্টি কৰিলে দলটোৱে WHOৰ সদস্য হৈ আহিছিল ডক্টৰ সঞ্জয় সিং এতিয়া স্বাস্থ্যমন্ত্ৰীলৈ আমাৰ প্ৰশ্ন দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ ভোজ ভাত খোৱা WHOৰ সদস্যৰ পৰা কি ৰিপৰ্ট আশা কৰে স্বাস্থ্যমন্ত্ৰীয়ে এনেধৰণৰ প্ৰতিবেদন চায়ে দৰৱৰ প্ৰমাণ পত্ৰ দিয়ে WHOয়ে NHMৰ দৰৱ সন্দৰ্ভত আমাৰ মন্তব্য নিষ্প্ৰয়োজন সিদ্ধান্ত ৰাইজৰ আদালতত সম্পূৰ্ণ তথ্য আৰু প্ৰমাণৰ ওপৰত ভিত্তি কৰি DY365ৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ সমগ্ৰ নিয়ম ৰাইজৰ সন্মুখত উদঙাই দিছে ইয়াৰ বিপৰীতে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ ওপৰত মানহানি গোচৰ তৰাৰ ভাবুকি দিয়াৰ বিপৰীতে নিজৰ সংস্থাটোৰ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী নাইবা ঠিকাদাৰৰ ওপৰত ব্যৱস্থা লোৱাটোহে শ্ৰেয় হ'ব ইয়াৰ সমান্তৰালভাৱে বিভাগটোৰ মান সন্মানৰ কথা ভাবি ভৱিষ্যতে যাতে এই ধৰণৰ অনিয়মৰ আশ্ৰয় কোনেও ল'ব নোৱাৰে তাৰ ব্যৱস্থা লোৱাটো স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্ব কেমেৰা পাৰ্চন উজ্জ্বলৰ সৈতে সুশীল পাটোৱাৰী DY365